হেলমেটটো সেইফালেতো আনবক্সিং কৰি চাওঁ মোৰ চাইজৰ ইয়াত নেপালোঁ ডুমডুমাত সেইকাৰণে অভিষেকে গুৱাহাটীৰ পৰা কিনি পিনে পঠাই দিলে এতিয়া কাম চলাবলৈ বুলি এটা লৈ লৈছোঁ আৰু এইটো আমাৰ ৰাজ আনবক্সিং এক্সপাৰ্ট এইটো এক্সট্ৰা ভাইজাৰ মোৰ ডাবল এক্সেল চাইজ পাবলেই নাই পটককৈ পিছত ভাল এটা ল'ব লাগিব এতিয়া কাৰণে কাম চলাবলৈ বুলি এটা লৈ ল'লোঁ ঠিক আছে ডুৱেল ভাইজাৰ নেকি নাই নাই চিংগুলে চাগে কিনি চাব পেডিংকেইটা ঠিক চাবিটো কিৰিং এটাও দিছে ভালে হ'ল মোৰ কিৰিং লোৱা হোৱা নাই চিঙি দিওঁ চিঙি দে এইটো বাইকৰ চাবিটো মোক আগতে পষ্ট কৰি পঠাই দিছিলে জেড চাবিটো ডাঙৰ আছে প্ৰকাণ্ড আছে কিৰিংটো বেয়া নহয় লগাই দে মজা কাম চলি যাব টেম্পৰেৰী চাবিটো গধুৰ আছে দেখোন ডাঙৰটো দেখিবলৈ ধুনীয়া হয় নাই আকৌ এইটো ইয়াত লগাই লওঁ ব্লু আৰ্মাৰৰ এতিয়া তেনেকৈ লগাই দিবি হৈ যাব পাৰিবি ন চেষ্টা কৰি চাওঁ কেমেৰা মাউণ্টটো লাগি গ'ল ধুনীয়াকৈ ঠিক আছে তই নৰ্মেল চিধাকৈ চাইছ ন কেমেৰা এংগলটো ওপৰলৈ কৰিব লাগিব অলপ সেইটোৱে কৈছোঁ ওপৰলৈ গ'ল কাৰণ চলাওঁতে এনেকৈ এইটো পইচা থাকিবি ন চাওঁ এতিয়া বাইকখন কাইলৈ অহা কথা আছে কাইলৈ তিনিচুকীয়াৰ পৰা ৰিচিভ কৰিমগৈ চ' চি ইউ টুমৰো আমি এতিয়া বাইকখন আনিবলৈ গৈ আছোঁ আহি পালেহি তিনিচুকীয়া পাছফালে চাংকু ৰাজ গতিত আহি আছে ৰাতিপুৱা কেইটা 7টামান বজাত এৰাইভড ডেষ্টিনেশ্যন বুলি দেখালে এতিয়া চাওঁ তাকে গৈ মানে পেকিং চেকিং খুলিব লাগিব ৰাস্তাৰ পৰা গিলান এটা লৈ আহিছোঁ তেল নাই বাইকত তাত তেল চেল ভৰাই ল'ব লাগিব এই পাউনৰ ডিপুতে পাই যাম অ'কে নতুন হেলমেট নেকি কোনটো গতি পালোহি তিনিচুকীয়া বাইকত এগাল বস্তু আছে নেকি খালী কৰিলেহে হে গোটেইখন খালী কৰিলে হ'ব টাইম লাগিব আনলোডিং চলি আছে নমাতচোন একদম ভিতৰত আছে এইবোৰ খালী হোৱাৰ পিছতে হ'ব আৰু আমি ইয়াত ৰখি আছোঁ হেল্পিং হেণ্ডছ লাগিব নি ৰাজ বাইকখন ওলাইছে এতিয়া कार्टून Hold me close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways, and on we'll go.
wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways, and on we'll go. Turn us to thousands, and we'll grow in number. তেল সোমাই আছে এতিয়া নাই নাই পেট্ৰল এক্সট্ৰা ৰাজনগৰ পাই গ'লোহি ৰাজেন্দ্ৰ আহিছে নাই নাই আহিব এইটো ৱাক এৰাউণ্ড আহোঁতে লেতেৰা হৈ গ'ল ৱাছ কৰাব লাগিব ক'ৰবাত বাইকৰ চাবি ইফালে কাৱাছে লিখা আছে এইফালে জেড ৰিয়েৰ ভিউ মিৰৰখন আজি লগাই আছে এতিয়া আগতে নাছিলে মানে খুলি দি পঠাইছিলে ভাঙিব বুলি এতিয়া ৰাজে টেষ্ট ড্ৰাইভ কৰিব অ'কে ষ্টাৰ্ট কৰ এক্সজষ্ট দে এবাৰ মজা থ্ৰী লগাই দিছোঁ অঁ থ্ৰী লেগে এফালে তোৰ বাকী আৰ পি এমখিনি এফালে থ্ৰী লগাই দিছোঁ সেইটোতে ইমান আছে এক্সজষ্ট চেঞ্জ কৰিব দৰকাৰাই নাই গৈ মই খুলিছোঁ এইটো গেট হয় নি গয়া Wait. Huh? Okay, okay, bye bye. Kamu party tu kita, okay. Paul. Nice. Cool. Congratulations.
Congratulations. ধন্যবাদ Nice, nice. তাকে বোলো দেখি পালোঁ পটককৈ ৰাজনগৰৰ পৰা এতিয়া ডাইৰেক্ট ঘৰলৈ গৈছে হে পিছলৈ গাড়ী ৰখি আছে। কি কৰে ফটো খাব পাৰি উঠা অলপ লগ পালোঁ আহিম বাৰু ধাবাত কিনি আহিলে এই জাষ্ট এখন কিনে আনিলা এই আজি আজি আনিছা ক'বা এইটো মানে মুম্বাইৰ পৰা আহিলোঁ ৰিচিভ কৰিলোঁ তিনিচুকীয়াৰ পৰা তিনিচুকীয়া এইটো ৰাজনগৰৰ পৰা এতিয়া আহি আছিলোঁ এতিয়া তাৰ লগতে আনিব গ'লোঁ মজা এই ইয়াত ক'ত এই ঘৰতে আছোঁ আচ্ছা আচ্ছা আজিৰ পৰা কালি গৈ আছোঁ বাৰু তাহলে আহিবা আহিবা আনি গৈছোঁ মানে বহিটো নুঠাওঁ উঠাব পাৰি পিছত উঠাব কেতিয়াবা অলপ পালে তেতিয়া মানে আনিছে হে বহুত গৰম আছে গৰম হৈ আছে চলি আহিছে যে ঠিক আছে দে হে নাই নাই নতুন কিনিলে 16 লাখ টকা পৰিব কাৱাছাকি Z1000 গুৱাহাটীৰ পৰা নাই মুম্বাইৰ পৰা আহিছোঁ বাইকখন এতিয়া থাকে নাই এতিয়া ঘৰলৈ যাওঁ ডুমডুমা ঘৰ ডুমডুমা 8 নম্বৰ অঁ অসমতে এইটো প্ৰথম হে আছে কিন্তু মানে ভালকৈ চেনেল ষ্টাৰ্ট কৰা নাই পলাশ কুমাৰ মৰাণ বুলি আছে চাব পাৰা PKM ঠিক আছে সোমাও জানো সোমিয়াই দিওঁ জানো লৈ ল'ব চাইজ দেখিছে নাই খালি মানে এটাই ইয়াত যিটো ডেমেজ আছিলে 190 দুৰ্লভনগৰ পালোঁ জাষ্ট ৰাস্তা এজেগাত ৰখাই দিলোঁ হা পাছফালে গাড়ী এখন ৰখি গ'ল আহি পিনে বাইক এখন ৰখি গ'ল দাদা সৰু খাব পাৰিম নেকি কিবা কিবি বেয়া মানে এবাৰ এইটো কৈ দিছোঁ চাউণ্ডটো দেখিলি হা ধুনীয়া আছে বহুত হিউজ পচৰ হেৰি লাগে কিন্তু চাচোন ৰ'ব আৰু চাউণ্ডটো যে কিনা প্লেইনৰ 4 চিলিণ্ডাৰ হয় ন মোৰ চাইলেঞ্চাৰডাল লৈ ল'বা লাগিলে খুলি পিনি লগাই ল'বা নাই লগাম ইয়াত জাষ্ট লাহেকৈ মানে এমাহ দুমাহ চলাই লওঁ ফুল চিষ্টেমে লগাবা চাওঁ কি কৰোঁ ফুল চিষ্টেম লগাবা তেতিয়া ভাল পুলিচ ষ্টেণ্ড লগালে মানে বহুত বেছি চাউণ্ড হ'ব ন পুলিচে য'তে ৰখাই দিয়ে সেইটো এটা ভয় থাকে ষ্টিকাৰিং কৰাই লৈছোঁ